গোটেই অঞ্চলটোতে আজি শোকাকুল পৰিৱেশ। ইফালৰ পৰা সিফাললৈ মানুহবোৰ দৌৰিয়েই থাকিল। ইফালে পুলিচো আহিছে। মানুহবোৰৰ মাজত গুণগুণনি উঠিছে, মানুহবোৰৰ মাজত আলোচনা হৈছে। ইয়াৰ বাবে দায়ী তাইৰ স্বামী, স্বামীৰ পিতৃ আৰু তাইৰ নন্দে। কোনোজনে আকৌ কৈছে সৰু সৰু কথাতে তাইৰ ওপৰত অত্যাচাৰ চলিয়েই থাকে। সেই অত্যাচাৰ আজি চৰম পৰ্যায় পালেগৈ। তাৰ মাজতে মানুহবোৰে ক'লে এনেকুৱা মানুহক ফাঁচি দিব লাগে। ফাঁচি, ফাঁচিটো দূৰৰে কথা। দুটামান টকাৰ বিনিময়তে তেওঁ মুকলি হৈ আহিব এমাহৰ ভিতৰতে। কত অপৰাধী, কত যে ড্ৰাগছ বেপাৰী দুদিনৰ পিছতেই মুকলি হৈ আহে জেলৰ পৰা। তাৰ পাছতেই আৰম্ভ কৰে সেই একেই দুষ্কাৰ্য। সেইবাবে মানুহবোৰে ভয় নকৰা হৈছে। সেইবাবে এনে অপৰাধীক জেলৰ পৰা একেবাৰে মুক্ত নোহোৱাৰ ব্যৱস্থা কৰিব লাগে। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ সত্য ঘটনাৰ ওপৰত আধাৰিত এনে এটা কাহিনী। কাহিনীটো আপোনালোকে সম্পূৰ্ণকৈ শুনিব বুলি আশা ৰাখিলোঁ। ব'লক তেন্তে কাহিনীটো আৰম্ভ কৰোঁ। মাকৰ মৃতদেহটোৰ ওপৰত পৰি কণমানিজনীয়ে চিঞৰি চিঞৰি কান্দিয়েই থাকিল। মা, মোক আৰু খেলনা বস্তু নালাগে। মোৰ বাবে তুমি আৰু কাৰো গালি খাব নালাগে মা। মই আজিৰ পৰা তোমাক একো নিবিচাৰোঁ, তুমি মাথো চকু মেলা মা। এনেদৰে চিঞৰি চিঞৰি তাই হিয়া ভগা কান্দোন জুৰিয়েই থাকিল। তাইৰ ফুলকমলীয়া মনটোৱেনো কেনেকৈ বুজিব, তাইৰ মাক যে আৰু কোনোদিনেই ঘূৰি নাহে। সিহঁত গৈছিল আত্মীয়ৰ ঘৰত ফুৰিবলৈ বুলি। সিহঁত মানে পাহি আৰু পাহিৰ মাক ঋতু। কিমান যে আনন্দত মাকৰ সৈতে ফুৰি চাকি ঘূৰি আহিছিল নিজৰ ঘৰখনলৈ বুলি। অহাৰ বাটত এখন খেলনা গাড়ী কিনাক লৈয়ে কান্দি কাটি তাই মাকক জেদ ধৰিলে। তাইক গাড়ীখন লাগেই, কোন সন্তানেনো এইবোৰ জেদ নধৰে। সামৰ্থ্য অনুসৰি সকলো পিতৃ মাতৃয়েতো দিব বিচাৰে সন্তানে বিচৰাখিনি। গাড়ীখনৰ দাম আছিল 200 টকা। মাকৰ ওচৰত কেইটামান টকা আছিল আৰু তাইৰ মনটো ভাল লাগক বুলিয়েই তাইক মাকে গাড়ীখন কিনি দিছিল। আৰু সেই গাড়ীখনে কণমানিজনীৰ মাকৰ বাবে কাল হ'ল। ঘৰ পোৱাৰ পিছতেই কণমানিজনীক গাড়ীখন কিনি দিয়াৰ বাবেই মাকৰ ওপৰত চলিল তাইৰ দেউতাক আৰু পৰিয়ালৰ আন সদস্যসকলৰ শাৰীৰিক আৰু মানসিক নিৰ্যাতন। আৰু তাৰ ফলস্বৰূপেই আজি কণমানিজনীৰ মাকৰ মৃত্যু হ'ল। কণমানিজনীয়ে সেইবাবে মাকৰ মৃত্যুৰ বাবে নিজকে জগৰীয়া বুলি ভাবি বাৰে বাৰে কাব কৰিছে মাকক চকু মেলিবলৈ। আৰু লগতে কৈছে যে কোনো দিনেই আৰু একো নিবিচাৰে, তাইৰ বাবে আৰু কাৰো গালিগালা শুনিবলগীয়া নহয়। তাইৰ অনুৰোধ মাকে আৰু নুশুনিল, চিৰদিনৰ বাবে শুই পৰিল মৃত্যুৰ সেতেলিত। সাধাৰণ অজুহাততেই কিমান যে নাৰীয়ে এনেদৰে মৃত্যু কাকোৱালি ল'ব লগা হৈছে তাৰ ঠিক নাই। কিছুমান পুৰুষে কিয় বাৰু এবাৰলৈ ভাবি নাচায়। তেওঁকেই ভৰসা কৰি সৰুৰে পৰা ডাঙৰ দীঘল হোৱা, ঘৰখনৰ লগতে মাক দেউতাকক এৰি চিৰদিনৰ বাবে যে গুচি আহিছে। নাৰীয়েও নাৰীৰ মূল নুবুজা হৈ পৰিছে, বৰঞ্চ নাৰীয়ে নাৰীক ঠেলি দিছে মৃত্যুৰ মুখলৈ। বন্ধু বান্ধৱীসকল, গল্পটো কেনে পালে জনাব। মই প্ৰথমতে আপোনালোকক জনাইছোঁৱেই এই কাহিনীটো সত্য ঘটনাৰ ওপৰত আধাৰিত। আচলতে প্ৰায়বোৰ কাহিনীয়ে মই সত্য ঘটনাৰ আলম লৈয়ে লিখোঁ। আপোনালোকে যদি চাই ভাল পালে লাইক কমেণ্ট কৰিব, লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই থৈ যাব, যাতে মই দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকে। আকৌ লগ পাম অন্য এটি কাহিনীৰ সৈতে। আজিলৈ আহোঁ, আপোনালোকে সম্পূৰ্ণকৈ শুনাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।